It's your hater. You're so handsome. Paku and Talre. Amra papa khawa karone roye ase. Thoda sa sabar kijiye. Pidiwa haiye se. Hello aunty. Khawa aru aji tamam. Tele moy. Ami mane samosa re khabo le jano. Te samosa kon bag korte jano. Man dekho mane fashion. Hello everyone, মই ললিতাই মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনালো আৰু আজি এটি নতুন ভিডিঅলৈ আপোনালোকৰ মাজলৈ আহিছো বলক আজি প্লামৰ জাম বনাম আৰু এনেতো জানে আপোনালোকে সকলে তথাপি মই কেনেকৈ বনাম আপোনালোকক দেখাম বলক আমা প্লাম খিনি ধুই ললো আৰু কাপোৰেৰে মই মুছি লৈছো যেতিয়াকে পানী থাকিব নালাগে আৰু এতিয়া এইখিনি 1 কিলো অলপ কম আছে এতিয়া মই এইখিনি ধুনিয়া কৰি কাটি লম আৰু এই প্লাম খিনি কৰ জানেনে শিলংৰ আমি ফুৰিবলৈ যাওঁতে এই প্লাম খিনি কিনি আনিছিলোঁ মই ভাবিছো এতিয়া অকমান জাম বনাই আপোনালোকৰ আগত দেখাম আৰু মই সোৱালী যদি টিফিনত দিব পাৰিম এই কাৰণে বনালো আৰু এইখিনি মই মিক্সিৰ সহায়ত উলিয়াই ললো আৰু এতিয়া মই এনেদৰে ঠালি দিম আৰু এতিয়া মই এই লৰাই থাকিলো আৰু এই দেখৰ দেখিছে আপোনালোকে ডালচেনি ইয়াত মই দি দিলো আৰু ইয়াৰ সেলটো লাভ ধুনিয়া আৰু গম পাই প্লামৰ ভিটামিন যেটোকে বহুত প্ৰচুৰ পৰিমাণে আছে সুগাৰ থকা সকলৰ কাৰণেও প্লামটো খুব উপকাৰী যেহেতুকে এই ভিটামিন সি ভিটামিন কে ভিটামিন সকলো পোৱা যায় আৰু সেইকাৰণে মই ভাবিলোঁ এই প্লামৰ জেমখিনি বনাই টিফিনত দিয়াৰ কাৰণে সুবিধা হ'ব বুলি মই আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলোঁ এতিয়া মই ইয়াত চেনি দি দিলোঁ আৰু এক কাপ ভালদৰে ফুল কাপেৰে এক কাপ হ'ব ঠিক তেনেকৈ মই দিলোঁ মই জোখা নাই আৰু এতিয়া মই জেলিখিনি লৰাই থাকিম এতিয়া মোৰ প্ৰায় জেমৰ চাওঁ অকণমান জুলীয়া হৈ আছে এতিয়া মোৰ বহুত হ'ব লাগিব আৰু এতিয়া চেনি দিয়াৰ পিছত এইটো হৈছে আৰু ইয়াৰ পিছত আমি তৈয়াৰ হ'ব আৰু এয়া ডালচেনিডাল মই এতিয়া উঠাই থ'ম এতিয়া মোৰ খবৰ হৈ আহিছে আৰু এইবোৰ দেখিছে আপোনালোকে এয়া ফেনৰ নিচিনা আৰু বেছি বগা বগা হৈ থাকিলে অকণমান লেয়াৰ এটা পৰি যায় আৰু সেইকাৰণে এই বস্তুটো এনেকৈ উঠাই পেলালে হ'ল কিন্তু মোৰ বৰ বেছি হোৱা নাই সেইকাৰণে মই উঠোৱা নাই এতিয়া দেখিছেনে আপোনালোকে ধুনীয়াকৈ মিলি গৈছে আৰু অলপ টাইট হোৱাৰ আগতে মই উঠাই ৰাখিম আৰু কালাৰ চাওকচোন আপোনালোকে ইমান ধুনীয়া আৰু এইরকমে আপোনালোকে স্লাইজত লগাই খাব আৰু এতিয়া দেখিছে আপোনালোকে জেলিখিনি মোৰ হৈ গৈছে আৰু এই জুলীয়া অৱস্থাতে ৰাখি থ'ব লাগিব যিহেতুকে বটলত ভৰাম মই আৰু নহ'লে গোট মাৰি যাব আৰু এইখিনি হৈ গ'ল এতিয়া আৰু এতিয়া মই অলপ গৰমটো কমাৰ লগে লগে মই এনেকৈ বটলত ভৰাই দিলোঁ আৰু এই দেখিলে এইখিনি হৈছে মোৰ বটলটো ডাঙৰ যিহেতুকে আৰু ইমানখিনি ওলাল এতিয়া আমি টিফিনত এনেদৰে দিব পাৰিম বা এনেও খাব পাৰিম আৰু মই অকণমান খাই দেখুৱাম দিব আপোনালোকক এনে অকণমান চাওক মই খাই চাইছোঁ কিমান গোট মাৰিছে দেখিছেনে এতিয়া ইমান ধুনীয়া লাগিছে নহয় কি ক'ম আপোনালোকক আপোনালোকে এনেদৰে বনাই হ'ব আৰু আজিলৈ আহিছোঁ বাই বাই